সকলোকে নমস্কাৰ জনাইছো আৰু দীপিকা কিচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈ আটাইকে আদৰণি জনাইছো। আজি আপোনালোকৰ বাবে অতি সহজ পদ্ধতিৰে বনোৱা সুজিৰ ভাপত দিয়া পিঠাৰ ৰেচিপি এটা লৈ আহিছো। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব আৰু যদি ভাল পায় ভিডিঅ'টোত লাইক কমেন্ট শ্বেয়াৰ আৰু দীপিকা কিচেন চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব। তাৰ কাৰণে এটা বাটিত 1 কাপ সুজি আৰু 1 কাপ গাখীৰ সোৱাদমতে অলপমান নিমখ আৰু এচামুচ চেনি দি ভালকৈ প্ৰথমতে মিশ্ৰণটো ৰেডি কৰি ল'ব লাগিব। এতিয়া তাত 1/4 কাপ নাৰিকলৰ গুড়ি ব্যৱহাৰ কৰিব। আপোনালোকৰ তাত ফ্ৰেছ নাৰিকলৰ থাকিলে সেইবোৰ দিব পাৰিব আৰু দিব লাগিব এচামুচ ইনোখিনি দি ভালকৈ ফেটি ল'ব লাগিব। এতিয়া তেল হনা বাটি এটাত সুজিৰ মিশ্ৰণখিনি দি দিব আৰু মাজত নাৰিকলৰ গুড়ি আৰু গুড় মিহি মিহিকৈ কাটি দি পুনৰ সুজিৰ মিশ্ৰণ অলপ দি দিব আৰু ওপৰত খিচমিচ আৰু গুড় ছটিয়াই ষ্টিম কৰিব লাগিব। এতিয়া ষ্টিম কৰি ল'ব ষ্টিমাৰত। 10 পৰা 15 মিনিট পিছত এয়া সুজিৰ ভাপত দিয়া পিঠা ৰেডি হৈ যাব। এতিয়া কাটি পৰিবেশন কৰিব। এয়া চাওকচোন, দেখিবলৈ খুবেই ধুনীয়া হৈছে। যদি ৰেচিপিটো ভাল লাগে তেতিয়াহ'লে ভিডিঅ'টোত লাইক কমেন্ট শ্বেয়াৰ আৰু দীপিকা কিচেন চেনেলটো যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰি ৰখা নাই চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি ৰাখিব। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপি ভিডিঅ'লৈ। আজিলৈ আহিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ জনাইছোঁ।